हेलो फ्रेंड्स आपनालोक सकलोलै मोर फालर पुरा स्वागतम जनाइछो आखा करू आपनालोक सकलो भाले आसे सेफ आसे मयो भाले भाले आसु आरो मय केतेमान बस्तु अमेजनर पुरा आनिलु डेकोरेटिव आइटेम मय ताके आजि भाबिसु आपनालोकर लगत शेयर करू आपनालोकर भाल लागिबो मोरो भाल लागिबो मय भालके खुलिउ सुआ नाय कि आसे नाय दुइ एटा मय साइसु बाकी खिनि भाबिसु आपनालोकर लगत शेयर करिम दुइ एटा मय साबलगिया होले ए कारणे कारण जदि भांगा सिंगा आहे तेतिया होले मय आकर रिटर्न करिबो लागिबो आरो बाकी जि किटा डेकोरेटिव पीस आसे मय सुआ नाय उडेनर सो मय हेकिटा आजि आपनालोकर लगत शेयर करिम कारण दामो बेसी न होय मय हे कारणे आपनालोकर लगत शेयर करिम बुली भाबिसु कारण 500 ভিতৰতে মই সকলোখিনি কিনিছো মানে 200 300 200 সামথিং 5 মুঠৰ টোটেল 500 ভিতৰতে মই সকলো বস্তু কিনিছো আৰু মই ভাবো ঘৰ হজাবলৈ খুব বেছি আমাক একদম দামি বা বেছি পইচা দি কিনিলেই যে ভাল হ'ব এনেকুৱা কোনো কথা নাই মই তেনেকুৱা একো নাভাবোঁ মাত্ৰ নিজৰ এটা আইডিয়া লাগিব মানে কেনেকুৱা সৰু কম দামতে আমি সৰু সৰু বস্তু দিওঁ আমি ঘৰখন সজাব পাৰোঁ মই সেইটোৱে ভাবোঁ সো মই এতিয়া ষ্টাৰ্ট কৰিম আৰু আপোনালোকৰ ইয়াৰ সকলোবোৰ মই ডেসক্রিপশন বক্সত দি দিম সো আপোনালোকে জি জি লাগে তাৰ পৰা কিনিব পাৰিব আৰু কেনেকা লাগিলে মোক কমেন্ট বক্সত অৱশ্যে জনাবলৈ নাপাহৰিব সো আহক মই এটা ষ্টাৰ্ট কৰো প্ৰথমতে মই এটো উলিয়াইছো এটো এটা হৈছে वेलकम लिखा আছে ইয়াত এটো দেখিছে वेलकम এনে কই এটো হৈছে ডোৰত লগা বলে এটা এ দি দিছে এ দেখিছে না এ আমা দেখাইছো এটা হোল কৰিবলে এটা দি দিছে ইয়াত এটো দি আমি এনেকে হ্যাং কৰি থব পাৰিম ডোৰত বহুত ভাল লাগিব মই বহুত ভাল লাগিছে এটো দামো 200 সামথিং বেছি নহয় মই ए लगाई थैसो ए तो डोर खूब धुनिया लागिसे वेलकम आसे एटा सराय आसे फुल आसे ए तो प्लायुड टाइपर माने पाटल उडेनेटि बनुआ नेक्स्ट मय एखन एखन उलियाइसु एखन हसे एनके देखिसेना एया मय देखाय दिसु एखन हसे फोल्डिंग हाय बहुत धुनिया एतिया मय याक एनका करि दिम एतु एनका होय जाबो एया দেখিব পাৰিছে এয়া এখনো বহুত ভাল লাগিছে মোৰ ইয়াত আমি থব পাৰোঁ সজোৱা বস্তু থব পাৰোঁ সৰু পট থব পাৰোঁ মানে যেনেকৈ ইচ্ছা তেনেকৈ এইটো আমি ডেকোৰেট কৰিব পাৰোঁ ইয়াত পট থব পাৰোঁ সজোৱা দুটামান আইটেম থব পাৰোঁ এইখন এখন কিনিলোঁ মই তাৰপিছত আৰু এইটো বহুত ভাল মানে মজবুত হয় আৰু এয়া দেখিছেনে উডেনৰ আছে বাৰ্নিছ বাৰ্নিছ কৰি থোৱাই আছে আৰু মাজে মাজে আমি বাৰ্নিছ নিজেও কৰি থাকিব পাৰিম তেতিয়া বস্তুটো আৰু ভাল লাগিব গ্লেজ হ'ব চ' এইখন এখন কিনিলোঁ তাৰপিছত এইটো এনেকৈ ইমান ধুনীয়াকৈ মানে তেওঁলোকে আইডিয়া কৰিছে বস্তুবিলাক তাৰপিছত এইটো এনেকৈ ভৰাই দিলোঁ তাৰপিছত এইটো এনেকুৱা হৈ গ'ল একদম ফল্ডিং এতিয়া যেতিয়া আমাৰ ব্যৱহাৰ দৰকাৰ নাই তেতিয়া আমি ফল্ডিং কৰি এইটো থ'ব পাৰোঁ এনেকৈ ছাইড কৰি আমি ঘৰৰ কোনো কোণাত আমি থ'ব পাৰোঁ এইখন এখন মই কিনিলোঁ এয়া মই দেখুৱাই দিছোঁ দুটামান প্লান্ট থৈছোঁ আৰু বধজি থৈছোঁ এখন একদম খুব কম ঠাইত থ'ব পাৰি আৰু কৰ্ণাৰ থ'ব পাৰি বা ছাইডতো থ'ব পাৰি মই ৰুমটোৰ ছাইডতে থৈছোঁ যিহেতু ঠাই কম লাগে এইখনৰ সেইকাৰণে তাৰপিছত আৰু এটা এইটো এটা মই এইখন এখন উলিয়াইছোঁ এইখনো হৈছে ফল্ডিং হয় দেখিছেনে এনেকৈ যেতিয়া ব্যৱহাৰ আমাক নালাগে আমি এনেকৈ ফল্ডিং কৰি থ'ব পাৰোঁ এয়া বহুত ধুনীয়াকৈ মানে বস্তুটো আইডিয়া কৰি বনাইছে আৰু যেতিয়া আমি ব্যৱহাৰ কৰিম এইটো জইন কৰি দিম জইন কৰিলে এখন আমাৰ এনেকুৱা কফি টেবুল হৈ যাব এয়া চাওক এখন কফি টেবুল হৈ যাব এয়া বহুত ধুনীয়াকৈ মানে হেৰি কৰে মানে বনাইছে তেওঁলোকে আৰু বহুত মজবুত হয় এনেকুৱা নহয় যে মানে একদম বেয়া আপোনাৰ খুব মানে বেয়া হ'ব খুব মজবুত হয় কাঠটো গধুৰো আছে সেইকাৰণে ভাবিছোঁ ভালেই হ'ব 400ৰ ভিতৰতে মই পাইছোঁ এখনো গতিকে মই দাম বেছি হৈছে বুলি নাভাবোঁ কাৰণ আমি যদি বনাবলৈ দিওঁ তেতিয়া হয়তো ইয়াৰ কষ্টটো বেছি পৰিব মোৰ মতে তাৰপিছত আৰু এইখন এনেকৈ ফল্ডিং তাৰপিছত আকৌ এনেকুৱা কৰি এয়া দেখিছেনে এয়া আকৌ এনেকৈ ফল্ডিং কৰিব পাৰোঁ এখন ৰাউণ্ড হয় মোৰ বহুত ভাল লাগিলে মই সেইকাৰণে কিনিলোঁ
এখনো মই থৈছোঁ এনেকৈ সাইডত ৰুমৰ কিমান ধুনীয়া লাগিছে চাওকচোন। এনেকৈ আমি থ'ব পাৰোঁ সজাই, আৰু একদম কম ঠাই লাগে, বেছি ঠাই নালাগে, খুব ভাল এখন। তাৰপিছত এইখন এখন আছে, আৰু এখন মই দেখুৱাই দিছোঁ। এইখন এখনো একেই ফল্ডিং হয়, দেখিছেনে, এনেকুৱা ফল্ডিং কৰি থ'লে এনেকুৱা হয় লাগিব দেখিবলৈ, এনেও ধুনীয়া লাগে, ফল্ডিং কৰি থ'লেও ধুনীয়া লাগে দেখিবলৈ। তাৰপাছত এখনো একেই, আগৰখন ৰাউণ্ড আছিলে, এইখন স্কুৱাৰ হয়, সেইকাৰণে মই এনেকুৱা স্কুৱাৰ এখন দিছোঁ। এয়া চাওক, এনেকৈ কাটি দিছে, এটা ডিজাইন কৰি দিছে, একদম স্কুৱাৰো নহয়, অলপ এটা ডিজাইন কৰি দিছে। এয়া বুজিব পাৰিছে চাগে, এয়া এনেকুৱা কৰি দিছে, অভেল শ্বেপ কৰি দিছে, সেইকাৰণে বেছি ভাল লাগিছে। আৰু য়েল্ল' য়েল্ল' কাঠৰ ডিজাইন, মাজে মাজে য়েল্ল' টাইপ হৈ গৈছে এনেকুৱা। এইখনো কফি টেবুলে হয়, এইখনো এনেকুৱা ফল্ডিং কৰি থ'ব পাৰি। আৰু ইয়াৰ এনেকুৱা যিটো কালাৰ ওলাইছে, ব্লেক, ব্ৰাউন এনেকৈ, আৰু মাজে মাজে য়েল্ল'ইছ টাইপ হৈছে, এইটো দেখিছে, সেইকাৰণে মোৰ বহুত ভাল লাগিছে, বহুত মানে বেলেগ এটা নেচাৰেল বিউটি। মই এনেকুৱা বস্তুবিলাক বেছি ভাল পাওঁ। এইখন এখন, তাৰপিছত এনেকৈ ফল্ডিং কৰি থ'লোঁ, যেতিয়া ব্যৱহাৰ নহ'ব তেনেকৈ ফল্ডিং কৰি থ'লোঁ। আৰু আমি যদি ক'ৰবাত যাওঁ পিকনিক এনেকুৱা ক'ৰবাত, তেতিয়া আমি এইবিলাক লৈয়ো যাব পাৰোঁ, বহুত ধৰণৰ পাৰ্পাজত আমাৰ ইউজ কৰিব পাৰি। আৰু কফি টেবুল হিচাপে নহ'লেও আমি পটছতো সজাই থ'ব পাৰোঁ, ডেকোৰেটিভ আইটেমো আমি সজাই থ'ব পাৰোঁ, আপুনি যেনেকৈ ইচ্ছা তেনেকেই ব্যৱহাৰ কৰিব পাৰে। ইমান কমত ক'ত পাব, মই কোনোবা এখন 200 ছামথিং, কোনোবা এখন 300 ছামথিং সিমানতে কিনিছোঁ, আৰু কোনোবা এখন 400 ছামথিং এনেকুৱাতে মই কিনিছোঁ, তাতকৈ বেছি মই একদম দিয়া নাই। মই লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম, গতিকে আপোনালোকে চাব পাৰিব নিজে। বাকী আৰু এখন আছে, এখনো ৰাউণ্ড আছে, এয়া মই আগতে দেখাইছিলোঁ এনেকৈ আৰু। গতিকে মই খুলি বাকী এই বাকী এখন নেদেখাওঁ। আৰু এখন আছে, এইখনো ৰাউণ্ডে হয়, একচুৱেলি ইয়াৰে এখন বা দুখন হয়তো মোৰ বায়ে ল'ব, গতিকে তেওঁৰে হয় এই দুখন, মই দেখাই দিছোঁ। এই ডিজাইনটো একেই, সেইকাৰণে মই খোলা নাই। আৰু এখন আছে, একেই মোৰ ফল্ডিং হয়, এইখন 400 ছামথিং, এইখন চবতছে মোৰ বেছি ধুনীয়া লাগিছে, বহুত ধুনীয়া। এয়া চাওকচোন, এয়া মই দেখুৱাই দিছোঁ, দেখিছেনে, ইমান ধুনীয়া নহয়, এইখন আৰু বেছি মানে এণ্টিক টাইপ, বহুত ভাল লাগিছে। তাৰপাছত ইয়াত লগাবলৈ এইকেইটা দিছে, মই এইকেইটা দিছে, মই চোৱাই নাই কেনেকৈ লগাব লাগিব। তাৰপাছত এইটো দি দিছে, ইয়াত হয়তো এনেকৈ ভৰাই দিব লাগিব, মানে একদম ইজি এনেকৈ হয়তো ভৰাই দিলে এইখন মোৰ হৈ যাব কফি টেবুল। এয়া দেখিছেনে, এয়া কফি টেবুল, আৰু এইকেইটা বহুত ধুনীয়া, এইকেইটাও দেখিছেনে ডিজাইন কাটি দিছে, এয়া ডিজাইন কাটি দিছে, এয়া চাওকচোন ডিজাইন কাটি দিছে, বহুত ভাল লাগিছে। ইয়াৰ এইখন মই এখন দিলোঁ অলপ বেলেগ এটা ডিজাইনৰ, যি যি পালোঁ মই সেইকেইটা ডিজাইনেই দিলোঁ আৰু, বহুত ভাল লাগিলে, বেলেগ বেলেগ এটা ডিজাইন মই বোলো চাওঁচোন দি চাওঁ। আপোনালোকৰ কেনেকুৱা লাগিছে মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব দেই। আৰু এটা মই কিনিলোঁ, এয়া বৌদ্ধজী হয়, মোৰ বহুত ভাল লাগিলে ইয়াৰ এইটো অৰেঞ্জ কালাৰ, আৰু বেলেগ কালাৰো আছে, আপোনালোকে চাব পাৰিব, য়েল্ল' টাইপ আছে, হোৱাইট টাইপ আছে, মোৰ এইটো বহুত ভাল লাগিলে। আৰু এইটো মানে গ'ল্ডেন আছে, ইয়াতে ষ্টোন, এয়া দেখিছেনে ষ্টোন আছে, এয়া ষ্টোন টাইপ দি দিছে, ষ্টোন আছে, এইটো বহুত ধুনীয়া লাগিছে, গ'ল্ডেন হয় এয়া। আৰু এয়া পিছফালেও এনেকুৱা, ইয়াতে কালাৰ এটা ডিজাইন কৰি দিছে, ষ্টোন লগাই দিছে, এইটো একদম লাইট হয় বস্তুটো, একদম লাইট মানে একদম ধুনীয়াকৈ সজাব পাৰি, আছক মই এখন হাতেই ধৰি আছোঁ, গতিকে এইটো এটা মই কিনিলোঁ, মোৰ বহুত ফেভাৰেট, বহুত ভাল লাগিলে মোৰ বৌদ্ধজী, মই সেইকাৰণে কিনিলোঁ। ইয়াতো মই থৈছোঁ এটা প্লান্ট থৈছোঁ সৰু, আৰু বৌদ্ধজী থৈছোঁ এনেকৈ
আপোনালোকে থব পাৰে, বহুত ধুনীয়া লাগে দেখিবলৈ। মই দেখুৱাই দিছোঁ, তাৰপিছত এখনো মই এনেকৈ এটা প্লান্ট থৈছোঁ আৰু লাফিং লামা দুটা থৈছোঁ সৰু সৰু। কিমান ধুনীয়া মানে ফুল কাটি থোৱা আছে, দেখিছেনে? ডেকোৰেশ্যন কৰি থোৱা আছে, বহুত ধুনীয়া লাগিছে। এখন এনেকৈ মই থৈছোঁ, আপোনালোকেও এনেকৈ সজাই থ'ব পাৰে, বহুত ভাল লাগে। আৰু লাষ্ট এইটো এটা, দেখিছে দুটা বক্স আছে ইয়াৰ ভিতৰত। ইয়াৰে এটা মই খুলিম এতিয়া। এয়া সৰু সৰু এনেকৈ আছে, এয়া দেখিছেনে এইকেইটা, 1, 2, 3, 4 এইকেইটা হৈছে সৰু সৰু। এয়া তাৰপাছত এয়া বহুত মৰম লগা, বহুত কিউট কিউট হয় সৰু সৰু। এয়া তাৰপিছত এয়া এনেকুৱা মই চাৰিটা পাইছোঁ, চাৰিটা। এয়া দেখিছেনে, এয়া চাৰিটা মই 8টা পাইছোঁ। ইয়াত আৰু এটা বক্সত আছে, টোটেল মই এনেকুৱা 8টা পাইছোঁ। ইটো বক্সতো আছে আৰু 4টা। এইটো দৰকাৰ হ'লে কাৰোবাক গিফ্টো দিব পাৰি, আৰু দাম মাত্ৰ 400 পাইছোঁ। গতিকে কাৰোবাক গিফ্টো দিব পাৰিম, এক্সট্ৰা এটা পাইছোঁ মই। গতিকে এইটো এটা কিনিলোঁ, বহুত ভাল লাগিলে, বহুত কিউট লাগিলে, সৰু সৰু টিকলা টিকলা। মোৰ এনেকুৱা বস্তুবিলাক বহুত ভাল লাগে। গতিকে সিমানেই মোৰ অনলাইন শ্বপিং এমেজনৰ পৰা। আৰু এয়া মই সৰু সৰু লাফিং লামা থৈছোঁ, এনেকৈ মই সজাই থৈছোঁ মোৰ ফল্ডিং টেবুলখনত। এয়া ওপৰতে মই বৌদ্ধজি থৈছোঁ, দেখিবলৈ বহুত ধুনীয়া লাগিছে। আপোনালোকেও এনেকৈ থ'বচোন, বহুত ভাল লাগিছে। গতিকে আপোনালোকৰ যদি ভাল লাগিছে তেন্তে মোক লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, আৰু ফ্ৰেণ্ড ফেমিলিৰ লগতো, ৰিলেটিভছৰ লগতো মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব যদি ভাল লাগে। আৰু যিসকল নতুন তেওঁলোককো মই কওঁ, প্লিজ শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব, আৰু কমেণ্টত জনাবলৈ নাপাহৰিব কেনেকুৱা লাগে, কাৰণ আপোনালোকৰ কমেণ্টবিলাক আমাৰ কাৰণে বহুত জৰুৰী হয়, বহুত উৎসাহ পাওঁ। গতিকে ইয়াকে কৈ মই আজি মোৰ ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ। নেক্সট ভিডিঅ'ত মই আকৌ আহিম। তেতিয়ালৈকে আপোনালোক সকলো সুস্থ থাকক, সেফ থাকক, ভালে থাকক। অ'কে, টাটা, বাই বাই।